Praise the Lord, Hallelujah. Amar Prabhu Jesu Christor Gorob Mohima Ador Hok. Pottekoke Akirbat Korok, Zihokole A Bidu to Sayase. Temlakok Jesu Christo Akirbat, our Hurokit Korea Hok. Praise the Lord, Hallelujah. Aziami Ibidu are Punorba Ami Ulekorim at a common pot, common scepter, Zion Tinio de Hulapot, at Kikoise, Ami Azi Alasnakorim. Karon, a moi basot Jatrakuritakute, Murbondue Kole, the Bondu. মই এজন হিন্দু হয় আৰু মই যদি খ্ৰীষ্টান হবলগীয়া হয় কি কাৰণত হম কি কাৰণত যীশু খ্ৰীষ্ট পৃথিৱীত আহিলে কি কাৰণত যীশু খ্ৰীষ্টই হত হবলগীয়া হল কি কাৰণত তেওঁ আমাৰ পৃথিৱীত প্ৰেম কৰিলে মোক বুজাই দিয়া বুলি কৈছে তো তাৰে মানে অলমান মই যীশু খ্ৰীষ্টৰ বিষয়ে মই অলপ বুজাই দিব বিচাৰিছো যোন তিনিয়ে দে খুলপত কি কৈছে কাৰণ ঈশ্বৰে জগতত ইমান প্ৰেম কৰিলে যে তেওঁৰ একমাত্ৰ পুত্ৰকে দান কৰিলে যাতে যিকোনে বিশ্বাস কৰে তেওঁ নষ্ট নহয় কিন্তু অনন্ত জীৱন হে পায় Yet কৈছে আমাৰ জিহুৱাই আমি পৰমেশ্বৰক জিহুৱা কওঁ ঠিক আছে জিহুৱা কওঁ কৰে আমাৰ পৰমেশ্বৰ জিহুৱাই এই সংসাৰক ইমান প্ৰেম কৰিলে যে তেওঁৰ একমাত্ৰ পুত্ৰ অৰ্থাৎ যীশু খ্ৰীষ্টক এই পৃথিৱীত পঠাই দিলে কিহৰ কাৰণে আমাক প্ৰেম কৰাৰ কাৰণে আৰু কিহৰ কাৰণে আমাক প্ৰেম কৰিছে কাৰণ আমি বিপথে গৈ আছিলোঁ আমি পাপৰ ৰাস্তাত গৈ আছোঁ আমি ইজনে সিজনক মাৰধৰ কৰিছিলোঁ আমি এজনক আনজনক দেখিব নোৱাৰা হৈছিলোঁ সেয়েহে আমাক অপথৰ পৰা অৰ্থাৎ বিপদৰ পৰা আমাক ৰক্ষা কৰিবৰ কাৰণে যীশু খ্ৰীষ্টক এই পৃথিৱীত পঠাই দিলে সেইকাৰণে যীশু খ্ৰীষ্ট এই পৃথিৱীত জন্ম হ'বলগীয়া হ'ল আৰু সুতৰ পদত কৈছে তেওঁ এই জগতত সুদ বিচাৰ কৰিবলৈ অহা নাই কেৱল তেওঁৰ দ্বাৰাই যাতে ৰাস্তা দেখি পায় তেওঁৰ দ্বাৰাই যাতে মানুহবিলাকে প্ৰেম দেখি পায় তেওঁৰ দ্বাৰাই যাতে উজ্জ্বলতা চিনি পায় সেইকাৰণেহে যীশু খ্ৰীষ্টই আহিলে আমি ইয়াত পঢ়িবলৈ পাওঁ গতিকে যীশু খ্ৰীষ্টই না কোনো ধৰ্মক সলনি কৰিব আহিছে না কাৰোবাৰ ৰীতি নীতি চেঞ্জ কৰিব আহিছে নহয় কেৱল তেওঁ আমাক ৰক্ষা কৰিব আহিছে আমি যে বিপদে গৈ আছোঁ আমি যে নৰকৰ পথত গৈ আছোঁ তাৰ পৰা ৰক্ষা কৰিবৰ কাৰণেহে যীশু খ্ৰীষ্টই আমাৰ পৃথিৱীত জন্ম হ'বলগীয়া হ'ল তাকো গোহালি ঘৰত জন্ম হ'বলগীয়া হ'ল ইমান দুখৰ আমি পঢ়িম আকৌ জোহন 14 অধ্যায় 6 পদত কি কৈছে ময়েই বাট সত্য আৰু জীৱন কোনে কৈছে একমাত্ৰ যীশু খ্ৰীষ্টহে কৈছে দেই ময়েই বাট সত্য আৰু জীৱন যদি আপুনি সফলতা বিচাৰি আছে যদি আপুনি বাট বিচাৰিছে মই কেনেকৈ উঠিম তেতিয়াহ'লে বাট যীশু খ্ৰীষ্টই হয় যদি আপুনি সত্য বিচাৰি আছে কোনটো ধন্য কোনটো ধৰ্ম সত্য হয় কোনটো ধৰ্ম পাম কোনটো ধৰ্মত এইটো হয় সত্য বিচাৰি আছে যদি সত্য বিচাৰিছে তেতিয়াহ'লে সত্য যীশু খ্ৰীষ্টই হয় আৰু যদি আপুনি জীৱনত যদি আনন্দ লাগে সুখ লাগে যদি আপুনি জীৱন বিচাৰি আছে তেতিয়াহ'লে জীৱন যীশু খ্ৰীষ্টই হয় গতিকে ময়েই বাট সত্য আৰু জীৱন কোনে কৈছে কেৱল যীশু খ্ৰীষ্টই কৈছে আৰু আমি লজিকেলি মই বুজাব বিচাৰোঁ যে কিয় যীশু খ্ৰীষ্টক বিশ্বাস কৰিব লাগে এইটো ইতিহাস হিষ্ট্ৰিয়ানসকলেও ইতিহাসসকলেও ইয়াত প্ৰুভ কৰিছে প্ৰমাণিত কৰিছে যীশু খ্ৰীষ্ট আহিছিল বুলি হিষ্ট্ৰীত পাওঁ আৰু আমি বিভিন্ন ধৰণৰ যিবিলাক মাৰ্ক লুক জোহন যিবিলাক আমি গস্পেল সুবৰ্তা বুলি কওঁ তেওঁবিলাকে যিবিলাক লিখক আছিল সেই লিখকসকলৰ হস্তলিপি এতিয়াও সুৰক্ষিত আছে আমাৰ হাতত সুৰক্ষিত আছে আৰু সেই হস্তলিপিসকলে প্ৰমাণিত কৰে যে যীশুখ্ৰীষ্ট এই পৃথিৱীত আহিছিল বুলি আৰু সেইকাৰণে কয় মাৰ্ক 16 অধ্যায় 16 পদত কৈছে যিকোনে মোৰ নামত বাপ্তেজিত হয় তেওঁ পৰিত্ৰাণ পাব আৰু মোৰ নামত তেওঁ ভূতবিলাকক খেদাব মোৰ নামত অদ্ভুত কামবোৰ খেদা কৰিব মোৰ নামত তেওঁ অন্য ভাষা ক'ব আৰু মোৰ নামত তেওঁ বিষ খাই দিলেও একো নহ'ব আৰু তেওঁ মোৰ নামত নৰিয়াৰ গাত হাত দিলে তেওঁ নৰিয়া সুস্থ হৈ পৰিব সেইকাৰণে বহুতো হিন্দু ভাইসকলে কয় আৰে তোমালোকৰ চাৰ্চত দেখোন এনেকুৱা এনেকুৱা পৰি যায় মানুহবিলাকে প্ৰাৰ্থনা কৰিলে পৰি যায় চিঞৰি উঠে ভূত ওলাই যায় কি কথাবিলাক ইয়াত কৈছে স্পষ্টভাৱে মাৰ্ক 16:16-17-18 পঢ়িলে আমি বুজি পাওঁ ইয়াত কৈছে স্পষ্টভাৱে যে অন্য ভাষাৰে প্ৰাৰ্থনা কৰিব আৰু নৰিয়াৰ ওপৰত হাত দিলেই সেই নৰিয়া সুস্থ হৈ যাব বুলি স্পষ্টভাৱে বুজাই দিছে গতিকে বহুতো কাৰণ আছে আৰু বহুতো প্ৰুফ আছে যে যীশু খ্ৰীষ্ট এই পৃথিৱীত আহিছিল আৰু তেওঁৱেই যে ঈশ্বৰৰ পুত্ৰ হয় বুলি এই বাইবেলত প্ৰকাশিত কৰিছে আৰু বাইবেলত আমি পাওঁ গতিকে ইমান এটা নকওঁ আপোনালোকে বাইবেল পঢ়িলেই নিজে বুজি পাব যে যীশুখ্ৰীষ্ট এই পৃথিৱীত কিয় আহিল আৰু তাৰ প্ৰুফ কি আৰু যীশুখ্ৰীষ্ট যে ঈশ্বৰৰ পুত্ৰ হয় যীহুৱাৰ যে পুত্ৰ হয় তাক প্ৰমাণিত কৰিছে বাইবেলে আশা কৰোঁ আপোনালোকে বুজি পালে আৰু মই বুজাওঁ নুবুজাওঁ বেছি আপোনালোকে নিজেই বাইবেল পঢ়ি চাওক আশা কৰোঁ আপোনালোকে এই বৰদিন যাওক যাতে ভালদৰে এই বৰদিন পাৰ হয় তাৰে কামনাৰে
হেপী খ্ৰীষ্টমাছ, থেংক ইউ।